গেটৰ এন্ট্ৰি কৰিলো আপোনাক দেখাই দিলো এক্সপো এন্ট্ৰি মাৰি দিলো আপোনালোকে চাওক বহুত চাবলগা বহুত কিবা কিবি আছে তো গোটেইখিনি আপোনালোকক এক্সপ্ল'ৰ কৰিম এক্সপ্ল'ৰ কৰিম বহুত চাবলগা বহুত কিবা কিবি আছে তো সকলোকে দেখিছে আপোনালোকে দেখিছে চাওক চবে ফটো উঠাত ব্যস্ত হৈ আছে ইয়াৰ পৰা চাওক ইমান ধুনীয়া ধুনীয়া আৰু ইমান ধুনীয়া কাৰ্পেট এয়া ধুনীয়া ধুনীয়া কাৰ্পেট বেগ আছে আৰু ধুনীয়া ধুনীয়া ক্লথছ আছে কাপোৰ আছে তো বহুত ধুনীয়া ধুনীয়া তো চাওক এটা কুৰ্তাও পায় আপোনাৰ এনেকুৱা আছে মেঘালয়ৰ ইচ্ছা আছে হিলৰ হয় উত্তৰ প্ৰদেশৰ আছে উত্তৰ প্ৰদেশৰ আছে আৰু মণিপুৰৰ আছে গতিকে আমি ইয়াতে দেখাব ত্ৰিপুৰাৰ আছে বহুত কিবা ত্ৰিপুৰাৰ আমাৰ জেগাতে আছে আৰু কিছুমান কাপ আছে কিছুমান এক্সপ'ত আহি আছে ভাল লাগে চাউথ ৱেষ্ট বেংগলৰ পৰা আহিছে উত্তৰ প্ৰদেশৰ পৰা আপোনাৰ কিছুমান কাপোৰ আহিছে চুইট শাৰী ব্লু আৰ্ট পটৰী এইবিলাক চাওক ইমান ধুনীয়া চাওক তো এইটো উত্তৰ প্ৰদেশৰ পৰা আহিছে তো চাওক ভালেখিনি বস্তু আছে অসমৰ চাওক আপোনাৰ এইটো আছে এইটো বৰ্ডাৰ আছে এইটো আছে এই চাওক তো ধুনীয়া এইটো মোৰ লগত অলৰেডি আছে ধুনীয়া ধুনীয়া বস্তু পিছলৈ ল'ম বাৰু তো আজি চাবলৈ আহিছোঁ যিহেতু আৰু ইয়াতো ৰাজস্থানৰ কিছুমান বস্তু আছে তো আজি চব চাবলৈ আহিছোঁ পিছলৈ ল'ম বাৰু কি যোনটো ভাল লাগে ইয়াৰ পৰা ল'ম আজি ব্লগত দেখাই দিওঁ
আহিছে মধ্যপ্ৰদেশৰ পৰা, সেইটো আপোনাৰ চান্দেৰি চিল্ক হয় কিবা এখন, তো চিল্কৰ হয় কাপোৰবিলাক, আপোনালোকে চিনি পাব, ইমান মই ইমান চিনি নাপাওঁ আৰু, আপোনালোকে চাব চাই থাকক। এতিয়া চাওক সোমালো আপোনাৰ এইটো কৰ্ণাটকাৰ আপোনাৰ কিবা বস্তুত সোমাইছোঁ, তো চাওক না আপুনি এইটো চাব নেকি, এক চাওক মেইন ষ্টেচন হয়, তো এয়া তো এয়া চাওক এদে অ চিকিম কা ওই বা হাম লোক কা দোষ ভি মিল গিয়া এ তো এয়া তো হাম লোক কা দোষ মিল গিয়া কা কিয়া খা দিখ রাইট ঝাৰখণ্ড কামান সৰি মই হিন্দী পে বোল তো কি কৰিব আৰু হিন্দী ওলাই গৈছিল তো এয়া চব কাশ্মীৰ চাশ্মীৰৰ পৰা ভালেখিনি বস্তু আহিছে চাইডৰ পৰা চাওঁ আমি যাই আছোঁ পদ্মনাথ দা শ্ব' চাব, কাৰণ পদ্মনাথ দা আৰু মোৰ লেট হৈ গ'ল যিহেতু, তো পদ্মনাথ চাগে পদ্মনাথ দা প্লিজ আপুনি যদি ভিডিঅ' চাই আছে বেয়া নাপাব, তো আপোনাৰ শ্ব'টো মই চাবলৈ পাম, আৰু পিছফালে আচ্ছা মোক আমি অসমতে আছো কিন্তু মাজে মাজে মোক হিন্দী ক'বলৈ দিছে পদ্মনাথ দা শ্ব' অলৰেডি ফিনিছ হৈছে তো আপোনালোকে চাব পাৰে, তো এতিয়া পদ্মনাথ দাক মই অলপমান সুধিম আৰু, তো পদ্মনাথ দাক কেনে লাগিছে যিকোনো গাড়ী দিবলৈ ভাল নালাগে, গ'লে একেলগে ভালকৈ যাম, কিন্তু সেইকাৰণে মানে গুৱাহাটী ওচৰে পাঁচৰে গ'লে খুব ভাল লাগিছে বিবেকে আজি একদম কি বুলি কয় ধুনীয়াকে অপৰচুনিটিটো একদম ভালে ভালকে লৈছে আৰু মানে কি বুলি কম আৰু সিক্সাৰ মাৰি দিছে, মই মাজতে যেতিয়া মই পাৰফৰ্ম কৰিছোঁ ঘপকে দেখিছোঁ চিনাকি মুখ এখন দেখিলোঁ, তো বিবেকৰ এই সুন্দৰ যি ব্লগ বিবেকে বনাই আছে ইউটিউবত সকলোৱে ছাবস্ক্ৰাইব কৰক, এণ্ড মিষ্টাৰ বডি বিল্ডাৰ ইজ গোয়িং টু বি দ্য নেক্সট বিগ ইউটিউবাৰ অফ আছাম, থেংক ইউ ছ' মাচ ফলোৱিং ইজ চেনেল, এণ্ড ইয়েছ বিহু আহি আছে সকলোৱে মোক এবাৰ বিহু মঞ্চত পাব, আমি দুবছৰ গেপৰ পিছত বিহু কৰিম, এণ্ড ইয়া বিবেকৰ যাতে এই সুন্দৰ আজি ব্লগত মোৰ বিহুৰ গীত অলপ অলপসমূহ দেখাব পাৰিম, থেংক ইউ ছ' মাছ পদ্মনাথ দা, তো আপোনাক বহুত জলদি আৰু বিহুত লগ পাই আছোঁ, তো আজিলৈ আগতে যদি ভিডিঅ' চাই গম পাব